আমার সাংবাদিক বন্ধুসকল, আপোনালোকক স্বাগতম জনোৱা হৈছে। আৰু এনেকুৱা এটা সমস্যা যিটো সমস্যা সাধাৰণ মানুহৰ অৱগতিৰ বাহিৰত আৰু মাত্ৰ আঙুলিবোৰৰ কণিব পৰা দুই চাৰিগৰাকী ব্যক্তিৰ যিটো উদ্যোগ যে অসমীয়া ভাষাটোৰ যিটো ইলেক্ট্ৰনিক মাধ্যমত তাৰ যিটো স্বৰূপ হ'ব সেই কথাটো লৈ পেলাই ইয়াত আলোচনা হৈছে। আৰু এটা সংগ্ৰামো চলি আছে, কিন্তু বৌদ্ধিকভাৱে সংগ্ৰাম এটা চলি আছে। আৰু বৌদ্ধিকভাৱে সংগ্ৰাম চলাই থকা ব্যক্তিও যে আমাৰ মাজত আছে, আজি সত্যকাম ফুকন, মই ভাবোঁ যে তেখেতটো আচলতে ভাষা কাৰণ এনেকৈ লাগিছে, বা এটা আমাৰ যিটো হাজৰিকা দেৱ বা আমাৰ ভাস্কৰজ্যোতি শৰ্মা এখেতসকলে একেবাৰে এটা সংগ্ৰামী বুলি মই কওঁ। আৰু তেওঁলোকে কি সংগ্ৰাম কৰিছে এই কথা কিন্তু সাধাৰণ মানুহে কিন্তু বৰ বেছিকৈ বুজা নাই, কিন্তু এনে এটা সময় আহিব ডাঙৰীয়া তেখেতৰ যিটো বক্তব্য ইয়াত ৰাখিলে অতি সুন্দৰ সাৱলীৰ ভাষা তাক সুন্দৰকৈ ৰাখিছে। গতিকে এই আঙুলিবোৰত গণিব পৰা কেইজনমান ব্যক্তিয়ে, গতিকে আমাৰ কথা খুব বেছিকৈ নকওঁ। আমাৰ কথা হৈছে কি যে এটা মই ভবা হৈছিল যে বঙালী অসমীয়া ভাষাটো বঙালীৰে এটা উপভাষা এইবুলি ভবা হৈছিল, আৰু সেই কথাটো নস্যাত হৈছে। ডক্টৰ মানিকান্ত বাপুদেৱে তেওঁৰ আছামিজ ইনফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট সেই গ্ৰন্থখন, আৰু সেই গ্ৰন্থখনৰ যি আপোনাৰ গুৰু, সেই গুৰুকে আছিল আপোনাৰ স্মৃতি কুমাৰ চেটাৰ্জী, অন্য কোনো নহয়, স্মৃতি কুমাৰ চেটাৰ্জী নিচিনা এগৰাকী ব্যক্তি হৈছে নেশ্যনেল প্ৰফেচাৰ। গতিকে তেখেতৰ নেতৃত্বত সেইখন গৱেষণা গ্ৰন্থ প্ৰস্তুত হৈছিল ডক্টৰ মানিকান্ত বাপুদেৱৰ, আৰু এইখন 39 তেওঁ তাৰ কাৰণে তেওঁ ডক্টৰ ডিগ্ৰী পাইছিল, আৰু কলিকতা বিশ্ববিদ্যালয় আছিল। আৰু তাতেই কিন্তু এই কথাটো স্বীকৃত হৈছিল যে অসমীয়া ভাষা এটা নিজস্ব, তাৰ এটা নিজস্ব তাৰ স্বৰূপ আছে, তাৰ নিজস্ব ইতিহাস আছে, আৰু অসমীয়া ভাষা বঙালী ভাষাৰ উপভাষা এই কথাটো কিন্তু প্ৰথমতে হৈছে। কিন্তু এতিয়া যান্ত্ৰিক যুগৰ যেতিয়া এটা বিৱৰ্তন পৰিৱৰ্তন আহিছে আমাৰ চৌদিশে, এটা গেট ক্ৰেচিং চিটুৱেশ্যন এটা হৈছে, যেনে এটা আমাৰ টেকন'লজিৰ গেট ক্ৰেচিং চিটুৱেশ্যন। সেই চিটুৱেশ্যনত এনেকুৱা এটা হৈছে যে আমি এতিয়া এনেকুৱাকৈ ভবা হৈছে যে অসমীয়া ভাষা হিচাপে অসমীয়া ভাষাৰ এটা স্বীকৃতি আছে, নিজস্বতা আছে, কিন্তু স্ক্ৰিপ্টটো কিন্তু বঙালী ভাষা। ঠিক এই কথাটোহে মূল কথা হৈছে এইটো যে অসমীয়া ভাষাটো এটা নিজস্ব ভাষা হয়, কিন্তু অসমীয়া ভাষাৰ যিটো স্ক্ৰিপ্ট, যিটো আখৰেৰে আমি লিখোঁ, সেই আখৰখিনি কিন্তু বঙালী। এই কথাটোহে কিন্তু আমাৰ কাৰণে সকলোতকৈ এটা মূল আচৰণে কৰা এটা বিষয় যে এই কথাটো আমি মানি ল'ম নে নলম, সেই কথাটোতো আমাৰ সিদ্ধান্ত হ'ব লাগে। যে আমাৰ ভাষাটো আমাৰ সুকীয়া বুলি কৈছে, কিন্তু স্ক্ৰিপ্টটো বঙালীৰ লগত আমাক যুটীয়া কৰিছে, আৰু তাত এনোটেশ্যনৰ কথা কৈছে, আৰু বহুত কিবা কিবি এনেধৰণৰ কথা কৈছে, আৰু সেই কথাবিলাক আমি মানি ল'ব নোৱাৰোঁ। আৰু এটা কথা ঠিক যে অসমীয়া যিটো স্ক্ৰিপ্ট, অসমীয়া স্ক্ৰিপ্টৰ এটা ইতিহাস আছে, সেই ইতিহাস যদি আপোনালোকে পঢ়ি চায়, আনকি প্ৰফুল্ল চন্দ্ৰ ৰয় ইয়াত দিছে আপোনালোকৰ যিখন প্ৰতিবেদনত, তেওঁ নিজেই স্বীকাৰ কৰিছে যে বঙালী ভাষাৰ বহুত আগতে অসমীয়া ভাষা ডেভেলপ হৈছে বা উন্নত হৈছে। এই কথাটো কিন্তু বঙালী পণ্ডিতসকলেই স্বীকৃতি দিছে, আশুতোষ মুখাৰ্জীৰ নিচিনা ব্যক্তি দিছে, সুনীতি কুমাৰ চেটাৰ্জীৰ নিচিনা ব্যক্তি দিছে, বা অন্যান্য ব্যক্তিসকলে দিছে। গতিকে এই কথাটো আমাৰ গোটেই মূল কথাটো হৈছে কি যে অসমীয়া ভাষা হিচাপে যে নিজস্বতা আছেই, কিন্তু স্ক্ৰিপ্ট হিচাপে আমাৰ এটা নিজস্বতা আছে, এই কথাটোৱে আমাৰ মূল কথা। আৰু আন্তৰ্জাতিক ক্ষেত্ৰত যিটো IS-ৰ কথাটো কোৱা হৈছে, তাত কোৱা হৈছে যে অসমীয়া ভাষাটো বঙালীৰেই যেন এটা ছাবস্ক্ৰিপ্ট, ছাব যেনেকৈ উপভাষা, ঠিক এটা ছাবস্ক্ৰিপ্ট হিচাপত তেওঁলোকে প্ৰতিষ্ঠা কৰিবলৈ খোজাছে। এই কথাটো যেন উভাৱ উ আৰু তৰ্ক হিচাপে এতিয়া হস্ৰ হস্ৰ কাৰ্যত আমি অসমীয়াত কিমানটা ষ্টাইলত লেখোঁ, অস্ত্ৰু আৱৰু আৰু আমি 3 ফৰ্মত লেখোঁ। গতিকে অসমীয়া ভাষাটো এটা নিজস্ব এটা কালিকা আছে, নিজস্ব এটা ষ্টাইল আছে, নিজস্বখন বুৰঞ্জী আছে, এই কথাটো আমি স্বীকাৰ কৰিব লাগে। আৰু এই কথাটোৰ কাৰণে আমি লাগি আছোঁ, আৰু বিশেষকৈ আমাৰ এইসকল যিসকল ব্যক্তি আপোনালোকে ইয়াত দেখিছে তেখেতসকলৰ যিটো নেতৃত্ব, আৰু আমাৰ সুখৰ কথা যে নেতৃত্ব দিয়া ব্যক্তি এতিয়াও আছে অসমত, এই কথাটো কিন্তু আমাৰ আচলতে গৌৰৱান্বিতহে কৰিছে। আৰু আমি কিন্তু মই এইটো আশাবাদী যে আমি কিন্তু ফেইল নহওঁ, কাৰণ আমি অবিৰতভাৱে আমি তাত লাগি থাকিম। আৰু আমাৰ দুখৰ কথা হৈছে কি যে ভাৰত চৰকাৰে যি ধৰণে, ভাৰত চৰকাৰৰ যিটো ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন ডিপাৰ্টমেণ্ট, ইনফৰ্মেশ্যন টেকন'লজিৰ যিটো বিভাগ মেইটি বুলি কৈছে, সেইটোৱে যি ধৰণৰ এটা ৰোল প্লে কৰিব লাগিছিলে, ৰোল তেওঁলোকে কৰিব লাগিছিলে, সেইটো তেওঁলোকে কৰা নাই। তেওঁলোকে অলপ নিৰ্বিকাৰ হিচাপত আছে, অৰ্থাৎ ভাৰত চৰকাৰক আকৌ জোৰ দিবৰ কাৰণে অসম চৰকাৰ আছে, কিন্তু অসম চৰকাৰেও কেৱল এখন লিখিতভাৱে ফৰৱাৰ্ড কৰি পঠাই দিয়ে, কিন্তু তেওঁলোকে কিন্তু নেতৃত্ব নলয়।
এই কথাটো হৈছে গতিকে আমাৰ সমস্যাটো হৈছে কি অসম চৰকাৰ আৰু ভাৰত চৰকাৰ এটা যি সকল ব্যক্তিৰ কথা কথা হৈছে সেই সকল ব্যক্তিক আমি প্ৰেছাৰ দিব পৰা ব্যক্তি আমাৰ আছে নাই যিটো কেম্বোডিয়াত হৈছে কেম্বোডিয়াতে একেটা আমাৰ অসমীয়া সমস্যা এটা হৈছে তাত কিন্তু তেওঁলোকে নিজে প্ৰধানমন্ত্ৰী গৈ পেলাই তাত কিন্তু এটা নাম তেওঁৰ যিটো ইনফ্লুয়েঞ্চ এই কথাটো ফুটুৱাইছে আৰু ইতিমধ্যে আমাৰ ফুকনদেৱে আৰু এটা ডাঙৰ কথা কৈছে কি যে স্ক্ৰিপ্টটো হ'ল আমাৰ এটা নিজৰ ঐতিহ্য আৰু আমাৰ যিটো ভাৰতীয় সংবিধান সংবিধানত তাত দোহাই দিয়া হৈছে যে সংবিধানত এই কথাটো কৈছে যে নিজস্ব ভাষা স্ক্ৰিপ্ট বা নিজস্ব আদব কায়দাখিনি সংৰক্ষিত থাকিব এই কথাটো কেৱল ভাৰতীয় সংবিধানতে নাই কিন্তু ইউএনৰ যিটো সংবিধান তাতো কিন্তু এই কথাটো স্পষ্টভাৱে আছে গতিকে সেইকাৰণে ডক্টৰ ফুকনদেৱে কৈছে যে প্ৰয়োজন হ'লে আমি ইউএনত গৈ পেলাই এই কথাটো এপিল কৰিব লাগিব গতিকে আমি সেই পৰ্যায়লৈ যাব লাগিব গতিকে আমি নিজে বৰ ভাষাৰ মানুহ নহয় নহয় যদিও কথাখিনি বুজিবলৈ চেষ্টা কৰিছোঁ যে ছিটুৱেশ্যনটো এনেকুৱা যদি হয় এটা সময়ত এনেকুৱা হ'ব যদি এই কথাটো যদি আমি এলাও কৰি থাকোঁ আমি যদি মানি চলোঁ 50 বছৰ পিছত হ'ব কি যে অসমীয়া স্ক্ৰিপ্টটো বঙালী স্ক্ৰিপ্ট বুলিয়ে স্বীকৃত হৈ থাকিব আৰু আপোনালোকে চাওক আজি 1836ৰ পৰা 1973ৰ প্ৰায় 37 বছৰ বঙালী ভাষা অসমত চলিছিল কিন্তু চলাৰ আগতে কিন্তু কলিকাতা হাইকোৰ্টতো কিন্তু এটা কেছ এটা হৈছিল কলিকাতা হাইকোৰ্টে কিন্তু এটা অৰ্ডাৰ এটা দিছিল যে অসমীয়া ভাষা এটা সুকীয়া ভাষা তাৰপিছতহে কিন্তু ব্ৰিটিছ চৰকাৰ কিন্তু বাধ্য হৈছিল যে অসমত এই অসমীয়া ভাষাটো স্বীকৃত হ'ব লাগে গতিকে মই এইখিনিকে ক'লোঁ আৰু সাংবাদিক বন্ধুসকলে গোটেইখিনি কথা বৌদ্ধিকভাৱে চিন্তা চৰ্চা কৰক আৰু তেখেতসকলে যদি কোৰ্চ এটা দিয়ে তেতিয়াহ'লে সেই কোৰ্চটো কিন্তু সকলোৰে কামত আহিব আমাৰ কাৰণে কামত আহিব আৰু অসমীয়া জাতিৰ কাৰণে অসমীয়া ভাষাৰ কাৰণে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা হ'ব মই এইখিনিকে কৈ সকলোকে পুনৰবাৰ ধন্যবাদ জনাওঁ